নমস্কাৰ মই অমূল্য এডভান্স এক্সেল পাৱাৰ BI এণ্ড টেবলো ট্ৰেইনাৰ আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম মাইক্ৰ'ছফ্ট পাৱাৰ BI ৰ ওপৰত পাৱাৰ BI ৰ ওপৰত মই বহুত দীঘলীয়া ইন্ট্ৰডাকচন নিদিওঁ নহলে ভিডিঅ'বোৰ বহুত দীঘলীয়া হ'ব পাৱাৰ BI হৈছে বিজনেছ ইন্টেলিজেন্স টুলছৰ ভিতৰত এটা অন্যতম টুল তে মাইক্ৰ'ছফ্ট পাৱাৰ BI কেনেকৈ আমি ইউজ কৰিম ইয়াৰ ইনষ্টলেচন লগইন ডাটাবেস ডেস্ক ফাংচন ইয়াৰ স্টেপ বাই স্টেপ আমি আলোচনা কৰিম এটো হল মাইক্ৰ'ছফ্ট পাৱাৰ BI মাইক্ৰ'ছফ্ট পাৱাৰ BI কাৰণে আপুনি প্ৰথমে যিকোনো এটা ওয়েব ব্ৰাউজাৰ ওপেন কৰিব আৰু মাইক্ৰ'ছফ্ট পাৱাৰ BI ডাউনলোড কৰিব আপুনি গুগলত যাব পাৰে কিনা আটাইতকৈ বেষ্ট মাইক্ৰ'ছফ্টৰ যেটো অফিচিয়েল ওয়েবসাইট তাত গৈ আপুনি মাইক্ৰ'ছফ্ট পাৱাৰ BI ডাউনলোড কৰিব এটো হল মাইক্ৰ'ছফ্টৰ অফিচিয়েল ওয়েবসাইট ইয়াত আপুনি পাৱাৰ BI লিখি দিয়াৰ লগে লগে পাৱাৰ BI গটেই ডাউনলোডৰ অপচনটো আহি যায় ইয়াত মাইক্ৰ'ছফ্ট পাৱাৰ BI ডেস্কটপ মাইক্ৰ'ছফ্ট পাৱাৰ BI মোবাইল আমি ডেস্কটপ ভাৰ্সনটো লৈছো মাইক্ৰ'ছফ্ট পাৱাৰ BI ডেস্কটপ এই পাৰ্টটো আপুনি ডাউনলোড কৰিব মোৰ অলৰেডি ডাউনলোড হৈ আছে আৰু যদি আপোনালোকে ইয়াত বিচাৰিবলৈ অসুবিধা পায় মোৰ ডেসক্ৰিপচনত লিংক দিয়া আছে সেই লিংকত ক্লিক কৰিলে আপুনি ডাউনলোড কৰি ল'ব পাৰিব ডাউনলোড কৰাৰ পিছত আপুনি নিজৰ এটা পাৰ্সোনাল আইডি দি লগইন কৰিব লগইন কৰাৰ পিছত এনেদৰে আহিব এটো হল তাৰ ফাৰ্স্ট পেজটো এতিয়া আহিলে আমাৰ ডাটাবেস লিংক এতিয়া আমাৰ ডাটাবেসটো আমি কোৰ পৰা লিংক কৰিম ইয়াত আছে আমাৰ গেট ডাটা প্ৰথম সিম্পল আমি ইয়াত চাই লওঁ এটা আমাৰ চাৰিটা অপচন দিয়া আছে এটা আছে ইম্পোৰ্ট ডাটা ফ্ৰম এক্সেল মই যদি এক্সেলৰ পৰা লওঁ মই ইয়াতে ক্লিক কৰিব পাৰোঁ ইয়াত ক্লিক কৰিলে মোৰ ফাইল বিচাৰিব মই ফাইল সিলেক্ট কৰিম ওপেন কৰিম ইয়াত মোৰ ফাইল আহি যাব এক্সেলৰ ফাইল লিংক হৈ যাব ইম্পোৰ্ট ডাটা ফ্ৰম SQL সাৰ্ভাৰ যদি মই SQL সাৰ্ভাৰ ডাটা আছে আৰু SQL সাৰ্ভাৰ ডাটাবেজক মই কানেক্ট কৰিব পাৰিম এটো আছে পেষ্ট ডাটা ইনটু ব্ল্যাঙ্ক টেবল ইয়াত মই ডাটা পেষ্ট কৰি দিব পাৰোঁ তেনেকৈ মোৰ টেবল বনিব ইয়াৰ বাদেও যদি আমি অন্য ডাটা ল'ব বিচাৰো তেতিয়া হলে আমি ইয়াত যাম গেট ডাটাত এক্সেল ফৰ্ম ওয়ার্কবুক পাৱাৰ BI ডাটাবেস পাৱাৰ BI ডাটা ফ্লো টেক্সট ওয়েব ব্ল্যাঙ্ক কুৱেৰি পাৱাৰ BI টেমপ্লেট এপছ ইয়াত আৰু বহুত ধৰণৰ ডাটা আছে ইয়াৰ পৰা আপুনি জি ডাটা লৈ সিলেক্ট কৰিব কানেক্ট কৰিব বস ওকে কৰিব আপোনাৰ ডাটাবেজৰ লগত পাৱাৰ BI লিংক হ'ব এই পাৰ্টটো কোৱা হয় আমাৰ ভিজুৱেলাইজেশ্যন পাৰ্ট ইয়াত আমাৰ গ্ৰাফখিনি আহিব আমি কি গ্ৰাফ লম লাইন পাই বাৰ স্কেটাৰ এৰিয়া মেপ এই গোটেই বস্তুখিনি হ'ল আমাৰ ভিজুৱেলাইজেশ্যন এটো হল আমাৰ ফিল্টাৰ পেন এটো হল ৰিপোৰ্ট ভিউ যেতিয়া আমি ৰিপোৰ্ট বনাম ৰিপোৰ্ট ভিউটো ইয়াত হ'ব এটো হল ডাটা ভিউ যেতিয়া আমাৰ টেবুল থাকিব আমি তেটো ডাটা বিলাক আমি ইয়াত চাব পাৰিম এটো হল আমাৰ ৰিলেশন ভিউ বা মডেল যেতিয়া আমি ৰিলেশনশিপ কৰিম টেবুলৰ মাজত তেতিয়া হলে সেইখিনি আমি ইয়াত দেখা পাম বা আমি ইয়াতে ৰিলেশনশিপ কৰিম আহক আমি এটা ডেমো ড্যাশবোৰ্ড চাই লওঁ তাৰ পিছত আমি এটা নতুন ড্যাশবোৰ্ড বনাবলৈ আৰম্ভ কৰিম এটো হল এটা মোৰ সেলস ড্যাশবোৰ্ড চাও এটো হল মোৰ ৰিপোৰ্ট ভিউ এতিয়া মই ৰিপোৰ্টত আছো এটো হল মোৰ ৰিপোৰ্টটো ইয়াত মই যতেই ক্লিক কৰো মোৰ গোটেই ডাটাখিনি চেঞ্জ হৈ যাব দেখিছে মই যতেই ক্লিক কৰিম প্ৰতিটো ডাটাই মোৰ চেঞ্জ হৈ যায় কাৰণ ইয়াৰ ইটোৰ লগত ইটোৰ মোৰ ৰিলেশনশিপ আছে প্ৰতিটোৰ লগতে প্ৰতিটোৰ লিংক আছে ইয়াত যদি মই কাৰোবাৰ আইডিত ক্লিক কৰো কোনটো মাহত কিমান বিক্ৰী হৈছে কোন মাহত কিমানকে বিক্ৰী কৰিছে কোনে বিক্ৰী কৰিছে ডে ওয়াইজত কিমান বিক্ৰী হৈছে টোটাল কিমান বিক্ৰী হৈছে কোৱাৰ্টাৰত কিমান বিক্ৰী হৈছে মান্থত কিমান বিক্ৰী হৈছে এটা এটা বস্তু আমি
চাব পাৰিম এইটো হ'ল আমাৰ ৰিপৰ্ট ভিউটো এইটো হ'ল আমাৰ ডাটা ভিউ ডাটাখিনি য'ত মোৰ ৰ ডাটাখিনি এণ্ট্ৰি আছিলে এইখিনি হ'ল আমাৰ ডাটা ভিউ এইখিনি হ'ল মোৰ ৰ ডাটা আৰু এইটো হ'ল আমাৰ ৰিলেশ্যনশ্বিপ ডাটা মডেল ইয়াত মোৰ এখনেই টেবুল আছে সেইকাৰণে মই একো ৰিলেশ্যনশ্বিপ কৰিব লগা হোৱা নাই যেতিয়া আমি ডাটাবেছ ডাঙৰ হ'ব বা দুখন বা তিনিখন টেবুলৰ মাজত যেতিয়া আমি কাম কৰিম তেতিয়াহ'লে আমাৰ প্ৰতিখন টেবুলৰ মাজত প্ৰপাৰ এটা ৰিলেশ্যনশ্বিপ হ'ব লাগিব উইদাউট ৰিলেশ্যনশ্বিপত আমি ডাটা ইখন টেবুলৰ পৰা ইখন টেবুললৈ ডাটা একচেছ কৰিব নোৱাৰিম এই প্ৰথমটো মই সেইকাৰণে এটা চিম্পুল এখন টেবুলত মই এটা ডাটাবেছ বনাবলৈ আৰম্ভ কৰিছোঁ এতিয়া এই ছিষ্টেমটোত আমি এখন নতুন ডেছবৰ্ড বনাম আমি ইয়াত আহিলোঁ আমি ইম্পৰ্ট ডাটা ফ্ৰম এক্সেল ইয়াতে ক্লিক কৰিলোঁ ডেস্কটপতে মোৰ ফাইলটো আছে মোৰ এক্সেলৰ ফাইলটোৰ নাম আছিলে চেলছ ডাটা চ'ৰ্চ ডাটা ইয়াত আমি ডাইৰেক্ট লোড কৰিব পাৰোঁ বা ট্ৰেন্সফৰ্ম কৰিব পাৰোঁ যদি মই ট্ৰেন্সফৰ্মত যাওঁ এইটো হ'ল আমাৰ ডাটা ট্ৰেন্সফৰ্ম পাৰ্ট ইয়াত আমি ডাটা চেঞ্জ কৰি ল'ব পাৰোঁ কলম ৰ' নতুন কলম ল'ব পাৰোঁ ডিলিট কৰিব পাৰোঁ ডাটা এণ্টাৰ কৰিব পাৰোঁ ইয়াত মাৰ্জ কুৱেৰি এপেণ্ড কুৱেৰি ব্লেংক ৰ' থাকিলে আমি ৰিমুভ কৰিব পাৰোঁ আমি কলম স্প্লিট কৰিব পাৰোঁ মাৰ্জ কৰিব পাৰোঁ আমি প্ৰতিটো বস্তু ইয়াতে কৰি ল'ব পাৰোঁ এইটো হ'ল আমাৰ মানে ট্ৰেন্সফৰ্ম পাৰ্ট ইয়াত আমি ট্ৰেন্সফৰ্ম কৰাৰ পিছত এতিয়ালৈকে মই একো ট্ৰেন্সফৰ্ম নাই কৰা কাৰণ মোৰ ডাটাখিনি ঠিকে আছে আৰু মোৰ এখনেই টেবুল আছে ইয়াত ট্ৰেন্সফৰ্ম কৰিব লগা একো হোৱা নাই চ' মই ট্ৰেন্সফৰ্ম কৰা নাই ইয়াতে মই ক্ল'জ এণ্ড এপ্লাই কৰিছোঁ এতিয়া মোৰ টেবুলখন ইয়াত আহি গৈছে চাওক এখন টেবুল আহি গ'ল ইয়াত ডেট ফিল্ডটো অলপ বেলেগ ষ্টাইল হৈ গ'ল চাওক বাকীকেইটা কেনেকুৱা আছে ডেট ফিল্ডটো কি হৈ আছে ডেট ফিল্ডটো মোৰ কি হ'ল ডেট ফিল্ডটোত আমাৰ এটা নিজে নিজে এটা হিয়াৰকি হৈ গৈছে যেতিয়া এনেকুৱা ফিল্ডত ডেট থাকে তেতিয়া কিছুমান বস্তুত নিজে নিজে ই হিয়াৰকি কৰে ইয়াত ইয়েৰ কোৱাৰ্টাৰ মান্থ ডে প্ৰতিটো বস্তু ই নিজে নিজে ক্ৰিয়েট কৰি ল'লে এইটো হ'ল ডেট হিয়াৰকি বাকীখিনি আমাৰ টেবুলত বনোৱা আমাৰ আটাইকেইটা কলম আছিলে আমি ইয়াত ডাটাত যাম ইয়াত চাওক ইয়াত মোৰ অকল ডেট ফিল্ডটো আছিলে ডেট প্ৰডাক্ট নেম এজেণ্ট কোড এজেণ্ট নেম চেলছ ডেট এণ্ড কোৱান্টিটি চেল ইয়াৰ ডেট ফিল্ডটোৰ পৰা আমাৰ এইখিনি হিয়াৰকি হৈছে এতিয়া ডেটটো চাওক মোৰ ইয়াত আমি ডাটাবিলাক চেঞ্জ কৰি ল'ব পাৰোঁ নিজৰ ইচ্ছামতে এতিয়া মোৰ ডেট ফিল্ডত ইয়াত ডে মান্থ গোটেইখিনি ওলাই আছে মোক এনেকুৱা ষ্টাইলত নালাগে মোক এটা শ্বৰ্ট ডেট লাগে তেতিয়াহ'লে আমি এটা শ্বৰ্ট ডেট কৰি ল'লোঁ এনেদৰে আমি ডাটাবিলাক চেঞ্জ কৰি ল'ব পাৰোঁ প্ৰথমতে মোক এটা কলম চাৰ্ট লাগে ষ্টেক কলম চাৰ্ট আৰু ইয়াত মোক মান্থ ৱাইজ কোৱান্টিটি চেল লাগে এতিয়া ভিজুৱেলাইজেশ্যন পাৰ্টত গ'লোঁ মোক এই চাৰ্টখন লাগে এইটো চাৰ্ট মই আনিলোঁ ইয়াত মোক লাগে মান্থ ৱাইজ কোৱান্টিটি চেল মই মান্থ লৈছোঁ আৰু কোৱান্টিটি চেল ইয়াক মই লাইন ভেলুত লৈছোঁ এইটো হ'লে মোৰ লাইন আহিলে যদি মই কলম ভেলুত দিওঁ তেতিয়াহ'লে আমাৰ কি হ'ব কলম হিচাপে আহিব এইটো হ'ল মোৰ মান্থ ৱাইজ কোৱান্টিটি চেল এতিয়া ডাটাটো মই অহা নাই মই ইয়াত ডাটা লেভেল অন কৰিলোঁ তেতিয়াহ'লে মোৰ ডাটাটো শ্ব' কৰিছে জানুৱাৰী মাহত আমাৰ কিমান চেল হৈছে 22K ফেব্ৰুৱাৰীত 26K মাৰ্চত 55K এনেদৰে টোটেল চেলছ হৈ গৈছে এইটো হ'ল আমাৰ কলম চাৰ্ট মান্থ ৱাইজ চেলছ এইবাৰ মোক লাগে ষ্টেট ৱাইজ চেল কোনখন ষ্টেটত কিমান কোৱান্টিটি চেলছ হৈছে সেইটো লাগে তাৰ কাৰণে মই এইটো চাৰ্টেই লৈছোঁ লাইন চাৰ্টেই লৈছোঁ পিছত ইচ্ছা কৰিলে আমি চেঞ্জ কৰি ল'ম যদি বেয়া লাগে ইয়াত আমি ল'ম
সেল ষ্টেট সেলছ এণ্ড কোৱান্টিটি লাইন ভেলুত লৈছোঁ আমি কোৱান্টিটি সেল ক'ত আমাৰ কিমান কোৱান্টিটি সেলছ হৈছে আমি দুখন চাৰ্ট ল'লোঁ এতিয়া আমাক লাগে টোটেল সেলছ টোটেল কিমান সেলছ হৈছে এইটো আমি গম পোৱা নাই এতিয়ালৈকে গতিকে টোটেল সেলছটো আমি কি কৰিম আমি এটা মেজাৰ বনাম আমি ৰিপৰ্টত গ'লোঁ ইয়াতে গ'লোঁ আমি নিউ মেজাৰ টোটেল সেলছ মই নাম দিছোঁ টোটেল সেলছ ইকুৱেল টু সাম আমাৰ কোৱান্টিটি সেলছ টোটেল আমি কিমান কোৱান্টিটি সেলছ কৰিছোঁ টোটেল সেলছ বুলি এটা মোৰ মেজাৰ আহিলে মই এটা কাৰ্ড লৈছোঁ এই কাৰ্ডটোত আমি টোটেল সেলছটো শ্ব' কৰিম টোটেলছ আমাৰ টোটেল কিমান কোৱান্টিটি সেলছ হৈছে 388K জানুৱাৰী মাহত যদি আমি ক্লিক কৰোঁ 22K ফেব্ৰুৱাৰীত 26K মাৰ্চত এনেদৰে আমাৰ প্ৰতিটোতে কিমান হৈছে ই শ্ব' কৰিব আৰু যদি আমি একো চিলেক্ট নকৰোঁ তেতিয়াহ'লে আমাৰ টোটেল শ্ব' কৰিব এতিয়া আমাক আৰু এখন চাৰ্ট লাগে এজেণ্ট ৱাইজ চেল যে কোনজন এজেণ্টে কিমান চেলছ কৰিছে এইটো পালোঁ আমি মান্থ ৱাইজ চেল কিমান কোন মাহত কিমান চেলছ হৈছে এইটো হ'ল আমাৰ চেলছ এৰিয়া কোনখন ষ্টেটত আমাৰ কিমান চেলছ হৈছে আৰু এখন চাৰ্ট লাগে আমাক কোনটো এজেণ্টে কিমান চেলছ কৰিছে তাৰ কাৰণে আমি ষ্টেক বাৰ চাৰ্ট এটা লৈছোঁ ইয়াত মোক লাগে এজেণ্ট নেম এক্সত মই এজেণ্ট নেম লৈছোঁ ৱাই এক্সিছত লৈছোঁ মই কোৱান্টিটি চেল ডাটা লেভেল অন কৰিছোঁ কোনজন এজেণ্টে আমাৰ কিমান চেলছ কৰিছে সেইটো আমি ইয়াত পাইছোঁ বৰ্তমান আমি এই তিনিটাই চাৰ্ট লৈছোঁ এতিয়া আহিম আমি ডিজাইন পাৰ্টত ইয়াত আমি ভিউত গ'লোঁ ইয়াত আমাৰ কিছুমান ডিজাইন আছে যদি আপোনাৰ ভাল লাগে আপুনি এপ্লাই কৰিব পাৰে থিম আৰু যদি ভাল নাই লগা তেতিয়াহ'লে আপুনি থিম ব্ৰাউজ কৰি ল'ব পাৰে থিম গেলাৰী ব্ৰাউজ ফৰ থিম মই ইয়াৰে এটা এপ্লাই কৰিছোঁ এই চাৰ্টটো মোক ভাল লাগিছে এইটো থিম এতিয়া ইয়াৰ এখন চাৰ্ট মই ডিজাইন কৰিম এই চাৰ্টখন চাওক ইয়াত মোৰ ভিতৰত গ্ৰিড লাইন আছে বাকী ৱাই এক্সিছত ডাটা আছে এক্স এক্সিছত আছে এক্সত টাইটেল আছে আৰু ডাটা আছে মান্থ নেম গতিকে মই ডিজাইনটো চেঞ্জ কৰি লওঁ ইয়াতে ক্লিক কৰিলোঁ মই ফৰ্মেট ভিজুৱেল কলমত গ'লোঁ ইয়াত প্ৰথমে মই কলমৰ কালাৰটো মোৰ ভাল লগা নাই মই এইটো কালাৰ লৈছোঁ ডাটা লেভেল অন আছে মই চাইজটো অলপ বঢ়াই দিছোঁ ইয়াৰ কালাৰটো মই ব'ল্ড কৰিছোঁ মাজত চাওক এটা গ্ৰিড লাইন আছে এই গ্ৰিড লাইনটো মোক নালাগে এইটো গ্ৰিড লাইনত গ'লোঁ মই এইটো গ্ৰিড লাইন হৰাইজেণ্টেল আছিলে অফ কৰিলোঁ এইটো গ্ৰিড লাইন নাই কলম পাৰ্টটো আমাৰ হৈ গ'ল ডাটা লেভেল আমি ডাটাটো আমি ক'ত শ্ব' কৰিম যেনেদৰে আমি ভাৰ্টিকেল কৰোঁ কেতিয়াবা হৰাইজেণ্টেল কৰোঁ বা মিডুলত ৰাখোঁ বটমত ৰাখোঁ তেতিয়াহ'লে আমি এইটো কৰি ল'ব পাৰোঁ এইটো হ'ল আমাৰ ফণ্টৰ ষ্টাইল ৱাই এক্সিছত গ'লোঁ ৱাই এক্সিছত টাইটেলটো মোক নালাগে আৰু ৱাই এক্সিছৰ ভেলুখিনিও মোক নালাগে অফ কৰিলোঁ এইটো ৱাই নাইকিয়া হৈ গ'ল এক্সত মোৰ মান্থখিনি থাকিব লাগে কিন্তু মান্থ বুলি এইটো থাকিব নালাগে এইটো টাইটেল মোক নালাগে এবাৰ মই এক্সত গ'লোঁ এইটো টাইটেল মই অফ কৰি দিছোঁ বাকীখিনি থাকক টাইটেল এতিয়া মোক লাগে এটা টাইটেল মই জেনেৰেলত গ'লোঁ ইয়াতে গ'লোঁ টাইটেলত গ'লোঁ টাইটেলটো মোক লাগে মান্থ ৱাইজ চেলছ এইটো মোক চেণ্টাৰত থাকিব লাগে বল্ড হ'ব লাগে টেক্সট কালাৰটো মোক এইটো কালাৰ লাগে বেকগ্ৰাউণ্ড কালাৰ মোক নালাগে বেকগ্ৰাউণ্ডটো ব্লেক আছে ব্লেকেই থাকক এতিয়া এইখন চাৰ্টত মোৰ হৈ গৈছে ইয়াত মোক আৰু এটা বস্তু লাগে মোক ভিজুৱেলাইজেশ্যন এটা বৰ্ডাৰ লাগে আমি ইয়াতে গ'লোঁ এফেক্ট ইয়াত যাম ভিজুৱেলাইজেশ্যন বৰ্ডাৰ ভিজুৱেল বৰ্ডাৰ এইটো অন কৰিলোঁ মই শ্বেডো এইটো অন কৰি দিছোঁ মই শ্বেডোটো মোক আউটছাইড নালাগে ইনছাইডত থাকিব লাগে বটম ৰাইট ঠিক আছে এখন মোৰ এখন চাৰ্ট হৈ গ'ল বাকী এইখন চাৰ্ট মই ডিজাইন কৰি নাথাকোঁ আমি এখন চাৰ্টেই ডিজাইন কৰিছোঁ আৰু এইখন চাৰ্টৰ এফেক্টটো আমি চবতে একেই ৰাখিম
মই ইয়াতে ক্লিক কৰিলোঁ, হোমত গ'লোঁ, ইয়াত ফৰ্মেট পেইণ্টাৰ কৰিলোঁ, ইয়াত ক্লিক কৰিলোঁ, চেম এফেক্টটো মোৰ ইয়াত আহি গৈছে। ফৰ্মেট পেইণ্টাৰ ইয়াতো মই একেটা এফেক্ট দিব বিচাৰিছোঁ। অলৰেডি আমাৰ 3খন চাৰ্ট হৈ গৈছে। এইখিনিকে ডিজাইনখিনি আমাৰ অলৰেডি হৈ গৈছে। এতিয়া আমাক লাগে শ্লাইচাৰ। যেনেদৰে আমি পিভট টেবুলত শ্লাইচাৰ দিওঁ, ঠিক আছে আমি এইটো শ্লাইচাৰ দিম যেতিয়া আমাৰ বিচাৰিবলৈ সুবিধা হ'ব। শ্লাইচাৰৰ কাৰণে আমি এইটো শ্লাইচাৰ হয়, শ্লাইচাৰত ক্লিক কৰিলোঁ। ইয়াত মই ডাটা হিয়াৰকিটোক শ্লাইচাৰ লগাইছোঁ। ডাটা হিয়াৰকি আমাৰ শ্লাইচাৰ আহি গ'ল। ইয়াত কোৱাৰ্টাৰ, মান্থ, ডে আমি A to Z চাব পাৰিম। এইটো হ'ল আমাৰ শ্লাইচাৰ। শ্লাইচাৰ ছেটিং কৰিবলৈ হ'লে আমি ইয়াত যাম, আকৌ ভিজুৱেলাইজেশ্যনত গ'লোঁ। ইয়াত আছে শ্লাইচাৰ ছেটিং, এইটো চিলেকশ্যন আছে। আমি ছিংগুল চিলেক্ট কৰিব পাৰোঁ, মাল্টিপুল চিলেক্ট কৰিব পাৰোঁ। শ্লাইচাৰ হেডাৰ, যিটো আমি হেডাৰ অফ কৰিলে ইয়েৰ কোৱাৰ্টাৰ নাহিব, টাইটেল দিব লাগিব। মই হেডাৰ থাকিব দিছোঁ, হেডাৰে থাকক। ভেলুত আমাৰ ফণ্টৰ ষ্টাইলখিনি আহিব। মই এইটো ষ্টাইলত লৈছোঁ। ফণ্ট কালাৰটো মই এইটো কালাৰ দিছোঁ। এইখিনিলৈকে আমাৰ ডিজাইন পাৰ্টটো কমপ্লিটলি হৈ গৈছে আৰু লিংকখিনিও হৈ গৈছে। এতিয়া যদি মই 2021ত ক্লিক কৰোঁ, তেতিয়াহ'লে এই গোটেই ডাটাখিনি হ'ল আমাৰ 2021ৰ শ্ব' কৰি আছে। আমি ইয়াতে ক্লিক কৰিলোঁ, 4টা কোৱাৰ্টাৰ চিলেক্ট হৈ আছে। মই এইটো ডিচিলেক্ট কৰিছোঁ। এতিয়া যদি মই কোৱাৰ্টাৰ 1ত ক্লিক কৰোঁ, এই গোটেই পাৰ্টটো হ'ল মোৰ কোৱাৰ্টাৰ 1ৰ। যদি মই জানুৱাৰী মাহত ক্লিক কৰোঁ, এইটো হ'ল আমাৰ জানুৱাৰী, এইটো হ'ল ফেব্ৰুৱাৰী, এইটো হ'ল মাৰ্চৰ। যদি মই কোৱাৰ্টাৰ 1ত ক্লিক কৰোঁ, তেতিয়াহ'লে এইটো হ'ল আমাৰ কোৱাৰ্টাৰ 1ৰ ডাটা। এনেদৰে আমি A to Z ডাটা চাই ল'ব পাৰিম। ইয়াত আমাক এটা হেডিং লাগে। হেডিঙৰ কাৰণে আমি ক'ত যাম? আমি ইনচাৰ্ট গ'লোঁ, ইয়াত আমি শ্বেপত গ'লোঁ, মোক এটা ৰেক্টেংগল লাগে। আমি ইনচাৰ্ট গ'লোঁ, টেক্সট বক্স, চেলছ ডেছবৰ্ড 2021 ব'ল। ইয়াতে মোক আৰু এখন চাৰ্ট লাগে। মই বিচাৰিছোঁ যে প্ৰতিজন এজেণ্টৰ চেলছ কোৱান্টিটি যাতে ইয়াত স্ক্ৰলিং হৈ থাকে। তাৰ কাৰণে আমি কি ল'ম? আমি এটা স্কলাৰ চাৰ্ট ল'ম। ইয়াতে ল'ম আমি এজেণ্ট ক'ডো দিব পাৰোঁ, আমি এজেণ্ট নেমো ল'ব পাৰোঁ। মই এজেণ্ট নেমেই লৈছোঁ, এজেণ্ট নেম আৰু কোৱান্টিটি চেলছ। এইটো হ'ল আমাৰ স্কলাৰ চাৰ্ট। ইয়াত প্ৰতিজনৰে স্ক্ৰলিং হৈ থাকিব। ফৰ্মেট পেইণ্টাৰ। ভিডিঅ'টো চাই নিশ্চয় ভাল লাগিছে চাগৈ। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে, মোৰ চেনেলটোক লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।